है दोस्तों, कोलकाता चिकित्सक अर्पिता मेमर जी घटना घटी ये घटना लई जो कल आम जागिउट महिला मोमबाती लई रेली कई बोलक भिडियो आरम्भ कर कोलकाता चिकित्सक मेम और ये मेमक लई जी घटना घटी गल देखिसे सके अपना नारी ऊपर चला निर्तन गणधर्षण हत्या बंध कर सदौ অসম লেখিকা সমাৰোহ সমিতি জাগিৰোড শাখা তেওঁলোকে আজি এই ঘটনা দুনাই নহবৰ কাৰণে মোমবাতি লৈ এনেকৈ প্ৰতিবাদ কৰিব ওলাইছে। দেখিছে চাগে আপোনালোকে মোমবাতি জ্বলাই লৈ আজি প্ৰতিবাদ কৰিব চাওক। দেখিছে মোমবাতী জ্বলাই ৰেডি আৰু প্ৰতিবাদ কৰিব কাৰণে এটা ৰেলি কৰিব বলক। কলকাতাত আমাৰ যিটো ঘটনা ঘটিছিল আমাৰ এই জায়গাটো মোমবাতী লৈ ৰেলি কৰি আছে, দেখিছে আপোনালোকে হেয়া চাওক। যিহেতু এজন ডক্টৰ নাইকিয়া হৈ গৈছে আমাৰ মাজৰ পৰা আৰু তাক লৈ কণমানি হওক আৰু গোটেই আমাৰ জায়গাবাসীয়ে মোমবাতী লৈ এখন ৰেলি কৰিছে আৰু যাতে ভৱিষ্যত এনেকুৱা নহয় আৰু দুখীয়ে যাতে ধুনীয়াকৈ শাস্তি পাব লাগে। আগত ডাঙৰ মানুহ এজন দিয়ক, ডাঙৰ মানুহ এজন আগলৈ আহক, নহ'লে তেওঁলোকৰ মন বালক লৈ এবাৰ জ্বলাই এবাৰ নুমাই মানে আমাৰ সেইকাৰণে জাগিৰোড যি প্ৰশাসন আছে প্ৰশাসনেও এই ক্ষেত্ৰত আমাক হেল্প কৰি আছে আৰু বন্ধ কৰক বন্ধ কৰক। দেখিছে চাগে আমাৰ জাগিৰোড বাসীয়ে ধুনীয়াকে এখন দিয়ক মাত দিয়ক অলপ মাত দিয়ক আমাৰ জাগিৰোড টাউনত এনেকে লোক এনেকে লোক এনেকে লোক বন্ধ করক বন্ধ করক। পুলিশ পয়েন্টের পর এক রাউন্ড মারিব দে ধুনীয়াকৈ ৰাখি দিলে Thank you.
নিশ্চিত কৰক নিশ্চিত কৰক নিশ্চিত কৰক কর্মস্থলী নামী নারী সুরক্ষা নিশ্চিত কৰক নিশ্চিত কৰক নিশ্চিত কৰক ভূমিকা দেবনাথৰ হত্যাকারী শাস্তি দিও শাস্তি দিও শাস্তি দিও ভূমিকা দেবনাথৰ হত্যাকারী কুচিত শাস্তি দিও শাস্তি দিও শাস্তি দিও নারী নির্যাতন রোধ কৰক রোধ কৰক রোধ কৰক নারী নির্যাতন রোধ কৰক রোধ কৰক রোধ কৰক কর্মস্থলী নারী সুরক্ষা নিশ্চিত কৰক নিশ্চিত কৰক নিশ্চিত কৰক কর্মস্থলী নারী সুরক্ষা নিশ্চিত কৰক নিশ্চিত কৰক নিশ্চিত কৰক কর্মস্থলী নারী সুরক্ষা নিশ্চিত কৰক নিশ্চিত কৰক নিশ্চিত কৰক ভূমিকা দেবনাথৰ উচিত ন্যায় লাগে ন্যায় লাগে ন্যায় লাগে ভূমিকা দেবনাথৰ উচিত ন্যায় লাগে ন্যায় লাগে ন্যায় লাগে বন্ধ করো বন্ধ করো বন্ধ করো এইদৰে মমবাতি হাতত লৈ এইদৰে প্ৰতিবাদ কৰিলে যাতে দোষী শাস্তি পায় আৰু অনাগত দিনত যাতে আৰু নহয় তাৰ বাবে এই প্ৰতিবাদ মানে তেওঁলোকে কৰিলে আৰু এয়াই আছিলে আমাৰ ভিডিঅ'টো আৰু ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম নতুন ভিডিঅ' লৈ বাই বাই।